হিন্দু বাংলাদেশী বা হিন্দু বঙালী হিন্দু বাংলাদেশীয়ে কওক বা হিন্দু বঙালীয়ে কওক হ দুয়োটাই ক'বলৈ গ'লে একেই তো বন্ধু বান্ধৱীসকল কাৰ পৰা ধৰি কেবৰ পৰা ধৰি এন আৰ চি লৈকে সকলো সময়তেই আমাৰ অসমৰ প্ৰত্যেকজন খিলঞ্জীয়াই তেওঁলোকে দাবী উত্থাপন কৰি আহিছে যে আমাৰ বাংলাদেশৰ পৰা যিসকল নেকি হিন্দু বাংলাদেশী আনিব বিচাৰিছে সকলোকে নানিবৰ বাবে সকলো সময়তে অসমৰ খিলঞ্জীয়াসকলে দাবী উত্থাপন কৰিছে আৰু সেই দাবী উত্থাপন কৰাৰ বাবে বৰ্তমান অসমৰ কৃষক নেতা অখিল গৈ ডাঙৰীয়াক তেওঁক কাৰাবন্দী কৰি ৰাখিছে আঠ মাহ দিন ধৰি ত' বন্ধু বান্ধৱীসকল এইখিনিতেই ৰাজ্যৰ যিমানবোৰ নেকি অসমীয়া হিন্দু বাংলা মানে হিন্দু বঙালী আছে তেওঁলোকৰ হৈ এটা সুন্দৰ উপস্থাপন আগবাঢ়ি আহিছে ত' বন্ধু বান্ধৱীসকল সেই ডাঙৰ খবৰটোনো কি মই আজি ইয়াৰ বিষয়টোৱে ক'ম গতিকে মই শ্ৰীপাণজিগৈ আপোনালোকে চাই আছে আপোন নিউজ আহক আৰম্ভ কৰোঁ আজিৰ ভিডিঅ' ত' বন্ধু বান্ধৱীসকল দুহেজাৰ একৈছ চনৰ নিৰ্বাচন পালেহি দুহেজাৰ একৈছ চনৰ নিৰ্বাচনত বিজেপিক সকলোৱে খেদিবৰ বাবে লাগি পৰি উঠি পৰি লাগিছে সেয়া আপুনি কৃষক মুক্তিকেই কওক বা সেয়া আপুনি আচুকেই কওক বা সেয়া আপুনি যিকোনো দলৰে কথা নকওঁক কিয় কংগ্ৰেছকে ধৰি সকলো দলে লাগিছে বিজেপিক আমাৰ অসমৰ পৰা খেদিবৰ বাবে অৰ্থাৎ বিজেপিক অসমৰ পৰা নাইকিয়া কৰিবৰ বাবে আৰু সেই সময়তেই অসমৰ যিমানবোৰ নেকি হিন্দু বঙালী আছে বা হিন্দু বঙালী আছে সেইসকলে নতুনকৈ এটা তেওঁলোকে কথা উল্লেখ কৰিছে যে এইবাৰ অসমৰ যিমানবোৰ নেকি হিন্দু বঙালী আছে সকলোৱে খুলিব এটা ৰাজনৈতিক দল যিসকল হিন্দু বাংলাদেশীক নেকি অসমলৈ আনিবৰ বাবে চেষ্টা কৰি আছিলে বিজেপি চৰকাৰে সেই হিন্দু বাংলাদেশীসকলৰ ভিতৰৰে কিছু শতাংশ অৰ্থাৎ অসমত থকা অসমীয়া বঙালীসকলে খুলিব বোলে এইবাৰ এটা ৰাজনৈতিক দল আৰু তেওঁলোকে বোলে বিজেপিক অসমৰ পৰা খেদিব অৰ্থাৎ অসমৰ পৰা তেওঁলোকে বিজেপিক নাইকিয়া কৰিব বিজেপিৰ হৈ তেওঁলোকে এগেইনষ্টত এইবাৰ প্ৰতিনিধিত্ব কৰিব বুলি উল্লেখ কৰিছে তো বন্ধু বান্ধৱীসকল বৰ্তমান তেওঁলোকে বিচাৰিছে এটা ৰাজনৈতিক দল গঠন কৰিব বিচাৰিছে আৰু বেছিদিন সময় নাই তাৰ পাছতেই তেওঁলোকে গঠন কৰিব চৰকাৰ আৰু তাৰপাছত অসমৰ প্ৰত্যেকজন খিলঞ্জীয়াৰ তেওঁলোকৰ মান স্বাভিমানৰ প্ৰতি কিন্তু আহিব বহুতো প্ৰশ্ন আৰু আমাৰ অসমীয়াৰ যিবোৰ নেকি মান স্বাভিমান আছে সেইবোৰো কিন্তু হ'ব নষ্ট তো বন্ধু বান্ধৱীসকল এই সন্দৰ্ভত আপুনি কি ক'ব আপোনালোকে যদি কা বিৰোধিতা কৰিছিলে বা আপোনালোকে যদি কেবৰ বিৰোধিতা কৰিছিলে সেইবোৰৰ বিষয়ে নকওঁ তো বন্ধু বান্ধৱীসকল আপোনালোকে অসমত হিন্দু বঙালীৰ ৰাজনৈতিক দল গঠন কৰাৰ ক্ষেত্ৰত আপোনাৰ মতামত কি মোক কমেণ্ট কৰি জনাবলৈ নাপাহৰিব আনহাতে মই এইখিনি এটা কথা কৈ যাওঁ যে আমাৰ বৰ্তমানৰ চৰকাৰখনে কিন্তু হিন্দু আৰু মুছলিম এই দুটা বস্তুক বিভক্ত কৰি হিন্দু আৰু মুছলিমৰ মাজত কিছু বিবাদ আনিবৰ বাবে চেষ্টা কৰিছে আৰু তাৰেই সুবিধা লৈছে হিন্দু বঙালীসকলে তো ইয়াৰ সন্দৰ্ভত আপোনাৰ মতামত কি মোক জনাবলৈ নাপাহৰিব তো বনোৱালীসকল বৰ্তমান জনাবলৈ খবৰ ইমানেই পুনৰ এটা এনেধৰণৰ ভিডিঅ'ত লগ পোৱাৰ আশাৰে ধন্যবাদ জয় অসম